আজি সপ্তাহটোৰ তিথি এই অনুষ্ঠানলৈ আমি আমন্ত্ৰণ জনাইছোঁ নগাঁও মহাবিদ্যালয় ভূগোল বিভাগৰ জ্যেষ্ঠ প্ৰবক্তা ডক্টৰ মানিক কৰ। তেখেতৰ পৰিচয় নতুনকৈ দিয়াৰ নিশ্চয় প্ৰয়োজন নাই, তথাপি আনুষ্ঠানিকতাৰ খাতিৰতে এই পৰিচয়টো দাঙি ধৰিবলৈ আগবাঢ়িছোঁ। ইতিমধ্যে অসমৰ জটিল বানপানী সমস্যাৰ বিষয়ে নিজে গৱেষণা কৰি ডক্টৰেট উপাধি লাভ কৰা ডক্টৰ মানিকৰদেৱ আজি আমাৰ লগত উপস্থিত আছে। তেখেতক আজি আমাৰ এখন আৰু NBC দ্বাৰা পৰিচালিত সপ্তাহটোৰ অতিথি মই ইয়াত আদৰণি জনাইছোঁ। অসমে এখন ফুলাম গামোচাৰ ছাৰক আমি অভিনন্দন জনাইছোঁ। ছাৰৰ যথেষ্ট ব্যস্ততাপূৰ্ণ সময়ৰ মাজেৰে দিনটো অতিবাহিত কৰিবলগীয়া হয়। কলেজীয়া পাঠদানৰ উপৰিও বিভিন্ন সমাসবিধিত অংশগ্ৰহণ কৰিবলগীয়া হয়। তাৰ মাজত আজি আমাক গুৱাহাটীৰ পৰা এনেদৰে তেখেতে সময় আমাক দিছে আমাৰ লগতো আশাৰ কথা পাতিবৰ কাৰণে। পুনৰবাৰ তেখেতক ধন্যবাদ জনাইছোঁ। প্ৰথমে মই ছাৰৰ পৰা জানিব বিচাৰিছোঁ যে অসমৰ বানপানী সমস্যাটো এক জটিল সমস্যা, আপুনি গৱেষণাৰ বিষয়বস্তু কৰি ল'লে, ইয়াৰ কাৰণটো কি বাৰু? এই কুৱেশ্চনটো অৱশ্যে মোক বহুতেই কৰিছিল আৰু মই মোক নিজকো সদায় এই কুৱেশ্চনটো কৰি থাকোঁ। কাৰণ মোৰ উজনি অসমত জন্ম, তাতে যি অঞ্চলত জন্ম হৈছে টি গাৰ্ডেন এৰিয়া, টি গাৰ্ডেনত বানপানী কোনোদিন নহয়। কিন্তু মই যেতিয়া নগাঁৱত আহিলোঁ চাকৰিৰ কাৰণে, তেতিয়া ইয়াত থাকোঁতে মই ভাবিলোঁ যে বানপানীৰ যি এটা সাংঘাতিক সমস্যা, আৰু এই সমস্যাটো প্ৰথম ইয়াতে আহি পেলাই মই উপলব্ধি কৰিছিলোঁ। আৰু সেই সময়ৰ পৰা মই বানপানীৰ ৰিচাৰ্চৰ কাৰণে বিভিন্ন ইউনিভাৰ্চিটিত যোগাযোগ কৰিবলৈ আৰম্ভ কৰিলোঁ। টৰণ্টো ইউনিভাৰ্চিটি, বাৰ্মিংহামত মই চিটো পাইছিলোঁ তাতে। সেই সময়তে মই কেলকাটা ইউনিভাৰ্চিটিৰ লগতো যোগাযোগ কৰিলোঁ। কেলকাটা ইউনিভাৰ্চিটিত এজন প্ৰফেচৰ MK বেনাৰ্জী, তেখেত খুব হাইড্ৰলজী বিশিষ্ট ব্যক্তি, আৰু তেখেতে মোক ক'লে যে তুমি বানপানীৰ ওপৰত ৰিচাৰ্চ কৰিব বিচাৰিছা, তুমি গুৱাহাটীতে থাকি বানপানীৰ ওপৰত ৰিচাৰ্চ কৰা, তেতিয়া ভাল হ'ব, কাৰণ তুমি ফিল্ডটো সদায় দেখি থাকিবা। তাৰ কাৰণে মই ফিল্ডত আৰম্ভ কৰিলোঁ। আৰম্ভ কৰাৰ কাৰণে মই কাক মোৰ গাইড হিচাপে লওঁ সেইটো কাৰণে বৰ চিন্তাত পৰিলোঁ। তেতিয়া DC গোস্বামী ছাৰ আমেৰিকাৰ পৰা আহি পাইছিল, তেখেতক সুধিলোঁ, তেখেতে ক'লে যে এই বানপানী ৰিচাৰ্চ কৰাটো সাংঘাতিক ব্যাপাৰ, কাৰণ এইখন ঠাইত অসমত থাকি পেলাই বানপানী ৰিচাৰ্চ কৰা খুবেই টান কথা, কাৰণ এইটো বৰ টেকনিকেল বস্তু। মই ভাবিলোঁ যে না, বানপানী ৰিচাৰ্চ মই কৰিবই লাগিব। এই সময়ত প্ৰায় 86 আহি পালে, তেনেকৈ সময়ত 86ত মোক হঠাৎ কি কৰিলে DC কোৰ্টৰ পৰা মোক এটা ক'লে যে আপুনি এই যে 86ৰ বানপানীটো হ'ল তাৰ এনালাইচিছ কৰক। তেতিয়া হঠাতে কৰাৰ কাৰণে মোৰ আৰু ষ্টাডি কৰিব লগা হ'ল। এই ষ্টাডি কৰাৰ লগতে মই তেতিয়াই ভাবিলোঁ যে মই আৰু ফৰেন নাযাওঁ, ইয়াতে থাকি পেলাই বানপানী ৰিচাৰ্জটো কৰিবলৈ মনস্থ কৰিলোঁ। আৰু সেই সময়ৰ পৰা মই ইয়াৰ বানপানীৰ ৰিচাৰ্জ মই 86টো ষ্টাৰ্টেই কৰিলোঁ। বিভিন্ন অঞ্চলত ঘূৰিবলৈ আৰম্ভ কৰিলোঁ। তেতিয়া যিটো বানপানী ৰিচাৰ্জ আপোনালোকে চিন্তা কৰিলে আচৰিত হ'ব যে মোৰ সেই সময়ত যি এটা ই যে বানপানীটো মই ৰিচাৰ্জ কৰি পেলাই বানপানী ইয়াত বন্ধ কৰি দিম, বানপানী আৰু নহয় তেনেহ'লে ৰিচাৰ্জ, এইটো আচৰিত মোৰ, কাৰণ মোৰ জ্ঞান তেতিয়া একেবাৰেই নাছিল। জাষ্ট মই MSc পাছ কৰিলোঁ সেইটোৱেই, কিন্তু যেতিয়া ষ্টাডি কৰিব আৰম্ভ কৰিলোঁ তেতিয়া দেখিলোঁ এইটো যথেষ্ট টান কাম এইটো কৰা। তাৰপাছতে লাহে লাহে এই মই বানপানী কেনেকৈ কণ্ট্ৰল কৰিম সেইটো আৰম্ভ কৰিলোঁ। সেই সময়ত মই এটা শব্দও পালোঁ যে বানপানী মই কণ্ট্ৰল নহয়, কণ্ট্ৰল শব্দটো এটা ভুল শব্দ, তো বানপানী এইটো মেনেজমেণ্ট কৰিব লাগিব। সেই সময়ত জন হপকিন ইউনিভাৰ্চিটিৰ পৰা এতিয়া যিজন জীৱন্ত ইঞ্জিনিয়াৰিং জিঅ'গ্ৰাফাৰ MG উলমেন, তেখেতৰ লগত আলোচনা কৰা হ'ল। তেখেতে ক'লে যে যদি বানপানী ৰিচাৰ্জ কৰিবলৈ হয় তেনেহ'লে যেনেকৈ বীমাৰ এটা জানিবলৈ হ'লে তাৰ চিমটম জানিব লাগিব, বীমাৰটো কি কেনেকৈ কিয় হৈছে সেইটো জানিব লাগিব, তেনেকৈ তোমাৰ ষ্টাডি কৰিবলৈ আগতেই তুমি হিষ্ট্ৰী জানিব লাগিব। মোক যথেষ্ট কষ্ট হ'ল আৰম্ভ কৰিলোঁ হিষ্ট্ৰী জানিবলৈ, কিন্তু কোনো কিতাপতো তেনেকৈ বানপানী অসমৰ লিখা নাই, ক'তো ইতিহাস নাই। বহুত আৰম্ভ কৰিলোঁ, তাত যাওঁ মই গুৱাহাটীৰ বিভিন্ন প্ৰফেচাৰৰ লগত যোগাযোগ কৰিলোঁ, কিন্তু সেইটো আৰু নাপালোঁ।
হঠাৎতে মোক এজনে ক'লে যে বেটাৰ আপুনি শংকৰদেৱটো এইবিলাকৰ ওপৰত কাম কৰিছিল কিবা কিবি যি কি নহওক মই কি কৰিলোঁ শংকৰদেৱৰ মই বৰদোৱালৈ গ'লোঁ বৰদোৱাৰ কিতাপবিলাক এই গুৰুচৰিত ষ্টাডি কৰিবলৈ আৰম্ভ কৰিলোঁ সেই গুৰুচৰিত ষ্টাডি কৰি মোৰ সেইটো কাৰণে মানে বানপানী মোৰ ষ্টাৰ্টিঙতে শংকৰদেৱৰ কথাবিলাক আছে আৰু সেই সাংঘাতিক অৱস্থাত তেতিয়াই মই পালোঁ যে শংকৰদেৱে প্ৰথম চাগে ভাৰতবৰ্ষৰ প্ৰথম হ'ব নেকি তেখেতেই বানপানীৰ কাম বোধ কৰোঁ প্ৰথম কৰিছিল আৰু তাতে আমাৰ যিটো বৰদোৱা সত্ৰ আছে তাৰ সন্মুখত এটা বান্ধ আছে যিটোক কি কয় এটা বান্ধ আছে সেই বান্ধটো একচুৱেলি তেতিয়া শংকৰদেৱে কৰিব পাৰে বা শংকৰদেৱে কৰাইছিল তেনেকৈ এটা বান্ধ আছে সেইটোৱে চাইণ্টিফিক বান্ধ চাগে ষ্টাৰ্ট হৈছিল সেইটোৰ পৰাই মই বানপানী ষ্টাডি কৰাৰ প্ৰথম ষ্টেপ লৈছিলোঁ আপুনি যিহেতু বানপানী সমস্যা অধ্যয়নৰ কাৰণে সমল গোটাবলৈ গুৰুচৰিত পঢ়িবলগীয়া আছিল মহাপুৰুষ শংকৰদেৱৰ ইয়াৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে বানপানী সমস্যাটো আজি 100 বছৰ বা 200 বছৰ আগৰ পুৰণি সমস্যা নহয় এইটো অন্তত শংকৰদেৱৰ যিহেতু তাত গুৰুচৰিত কথাত উল্লেখ আছে আমি সেই 500 শতিকাৰ পিছৰ বা তাৰ আগৰ সমস্যা আমি জানিব পাৰোঁ তে সেই তেতিয়াৰ পৰা সমস্যাটো আজি পৰ্যন্ত আছে এটা দীৰ্ঘকাল জুৰি পেলাই যিটো আপুনি সময়ৰ জোখেৰে জোখাটো খুবেই কঠিন হৈ পৰিছে তে অসমৰ আজি যি বানপানী সমস্যা সেই বানপানী সমস্যাটো নগাঁও মৰিগাঁওবাসী ৰাইজক বিশেষকৈ মানে নতুনকৈ বুজাবলগীয়া কথা নাই সেই বানপানী সমস্যাটো আমি কেনেধৰণে নিয়ন্ত্ৰণ কৰিম পাৰোঁ সঁচা কথা যে বানপানী একচুৱেলি আজিৰ পৰা 450 বছৰ হ'ব কিন্তু সেইটো নহয় এইটো মানে ৰিটেন যিটো ডকুমেণ্ট সেইটো 450 বছৰ কিন্তু তাৰো আগত বানপানী আছিল আমি যি বিভিন্ন মই কিছুমান ঐতিহাসিক ই পূজাত গৈছিলোঁ আৰ্কিঅলজিকেল চেণ্টাৰবিলাক চালোঁ তাত তাৰপৰাও মই পাইছোঁ যে বানপানী ইয়াত বহু যুগৰ আজি নহয় আৰু কিছুমান কপাৰ প্লেট আছিল গুৱাহাটীৰ সেই কপাৰ প্লেটবিলাক যিবিলাক পঢ়িলোঁ সেই কপাৰ প্লেটতো দেখা যায় প্ৰায় 1200-1300 বছৰ আগৰ পৰাই বানপানী আছিল ডকুমেণ্ট আছে এইটো আৰু ডকুমেণ্ট ক্লিয়াৰ ডকুমেণ্ট সেই 450 বছৰ আগত শংকৰদেৱৰ এটা পাইছোঁ আৰু সামান্য তাৰপিছত মই 1825ৰ পাছত যেতিয়া ব্ৰিটিছ আহে সেই ব্ৰিটিছৰ পৰাই একচুৱেলি আমাৰ যিবিলাক নথিপত্ৰ সেইবিলাক ঘাটি পেলাই মই ডি চি কোৰ্টত যথেষ্ট ঘাটিলোঁ তেজপুৰত ঘাটিলোঁ গুৱাহাটী কিছুমান নথিপত্ৰ ঘাটিলোঁ সেইটোৰ পৰা দেখিলোঁ 1825-1826ৰ পৰা বানপানীৰ কিছু ষ্টাডি হ'বলৈ আৰম্ভ কৰিলে যেতিয়া ব্ৰিটিছ আহিলে কাৰণ এইটোৰ অৰ্থ আছে মই এইটো ব্ৰিটিছ কথাটো উল্লেখ কৰিছোঁ এইটো কাৰণে তেওঁলোকে বানপানী ষ্টাডি কৰিবলৈ অহা নাই তেওঁলোকে ষ্টাডি কৰিছিল যে ইনাণ্ডেটেড এৰিয়া ক'ত আছে যিবিলাক ঠাইত ইনাণ্ডেটেড এৰিয়া মানে পানী জমা হয় তাতে টি গাৰ্ডেন নহয় গতিকে তেওঁলোকে আহিছিল টি গাৰ্ডেন কৰিবৰ কাৰণে তো টি গাৰ্ডেন কৰিবৰ কাৰণে অহাৰ কাৰণে য'ত য'ত পানী নহয় তেনেকৈ অঞ্চলবিলাক তেওঁলোকে ছাৰ্ভে কৰিছিল আৰু সেই ছাৰ্ভেৰ পৰা দেখা যায় যে য'ত বানপানী হয় সেইবিলাক ছাৰ্ভে অঞ্চল তেওঁলোকে গ্ৰহণেই কৰা নাই যে যেনেকৈ মৰিগাঁৱৰ কথা যদি দেখোঁ যে মৰিগাঁৱত ব্ৰিটিছবিলাকে কোনো ধৰণৰ কামেই কৰা নাই কাৰণ তাতে বানপানী তেতিয়াৰ পৰা হৈয়ে আছিল গতিকে তেওঁলোকৰ বেনিফিটেড এৰিয়া নহয় সেইটো কাৰণে তেওঁলোকে এইটো অঞ্চল গ্ৰহণেই কৰা নাই গতিকে আপাৰ আসামটো তেওঁলোকে গ্ৰহণ কৰিছিল সেইটো কাৰণে মই তেওঁলোকৰ টি গাৰ্ডেনবিলাকৰ পৰা বহুতো ডাটা সংগ্ৰহ কৰিব পাৰিছোঁ আৰু মই 130 বছৰৰ প্ৰায় ৰেইনফল ডাটাবিলাক খুব অথেণ্টিক ৰেইনফল ডাটা আৰু সেইটোৰ পৰা মই ইমান ভাল প্ৰেডিকশ্যন কৰিব পাৰিছিলোঁ যে তেওঁলোকে খুব যত্নৰে ডাটাবিলাক কালেক্ট কৰিছিল আমাৰ দেখা যায় 1950ৰ পাছত মানে ব্ৰিটিছৰ ট্ৰেইন দিয়া মানুহবিলাকে যিটো ডাটা লৈছিল সেই ডাটাৰ পিছৰ ডাটাখিনি ইমান অথেণ্টিক নহয় কিন্তু সেই ডাটাবিলাক যথেষ্ট অথেণ্টিক সেই ডাটা দি আমি যথেষ্ট কাম কৰিবলৈ পাৰিছিলোঁ আৰু এটা কথা মন কৰাই দিব লাগিব যে এই ফ্লাড মেনেজমেণ্ট মই শব্দটো কৈছোঁ ফ্লাড কণ্ট্ৰল শব্দটো মই নকওঁ মোৰ শুদ্ধ নহয় কাৰণ কণ্ট্ৰল কৰাটো এইটো সম্ভৱ নহয় মই পিছত ব্ৰহ্মপুত্ৰ সম্পৰ্কে কথা কওঁ তেতিয়া মই জনাম কিয় নহয় কাৰণ ফ্লাড কণ্ট্ৰল কৰাটো বেলেগ কথা কণ্ট্ৰল কৰা মানে বন্ধ কৰি দিয়া সেইটো নহ'ব মেনেজ কৰিম ফ্লাড উইল বি দেয়াৰ কিন্তু আমি ফ্লাডটো মেনেজ কৰিম কণ্ট্ৰল কৰিব নোৱাৰোঁ অসমত বানপানী বুলি ক'লে ব্ৰহ্মপুত্ৰ নদীৰ কথাই মূলতে আহে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্ভৰ কৰি ইয়াৰ যিবিলাক নদী উপনদী আছে গোটেইবিলাক উফন্দি উঠে ব্ৰহ্মপুত্ৰ নদীয়ে ইতিমধ্যে শেহতীয়াভাৱে
নগাঁও জেলায় যথেষ্ট আতংকৰ সৃষ্টি কৰিছে। শেহতীয়াভাৱে যোৱা এটা মাহ ধৰি পেলাই 7 অক্টোবৰৰ পৰা নগাঁৱৰ দখলা বন্ধাৰ ওচৰৰ হাতীমৰা বান্ধটোৰ ওচৰত যথেষ্ট ভাবুকিৰ সৃষ্টি কৰিছে ব্ৰহ্মপুত্ৰৰ প্ৰবাহত গৰা খহনীয়াই। এই গৰা খহনীয়াটো আপুনি ইতিমধ্যে প্ৰত্যক্ষ কৰিছেই বহু বছৰ আগতেই, সেই তেতিয়াৰ অভিজ্ঞতাৰ আজি যি গৰা খহনীয়া হৈছে তাৰ মাজত আপুনি কেনেধৰণৰ পাৰ্থক্য পাইছে আৰু গৰা খহনীয়াটো আমি বিজ্ঞানসন্মতভাৱে কেনেধৰণে ৰোধ কৰিব লাগে বুলি আপুনি ভাবে? ব্ৰহ্মপুত্ৰ ক'লে আমি ক'ব লাগিব ব্ৰহ্মপুত্ৰ নদীটো 3খন নদী একেলগে আমি ব্ৰহ্মপুত্ৰ শব্দ দি ইউজ কৰোঁ। একচুৱেলি চাংপো চাইনাত চাংপো আৰু চৌদিয়াৰ পৰা ধুবীলৈ সেইটো হ'ল ব্ৰহ্মপুত্ৰ আৰু ধুবীৰ পৰা পদ্মালৈকে যমুনা। এই 3টাক একচুৱেলি আমি যেতিয়া ব্ৰিটিছবিলাকে যেতিয়া ডেছক্ৰিপশ্যন দিছিল ব্ৰহ্মপুত্ৰ 3খনক একেলগেই ব্ৰহ্মপুত্ৰ বুলি কৈছিল তেওঁলোকৰ লিখা, কিন্তু ভাগে ভাগে আমি 3খন নদী কওঁ আৰু এই ব্ৰহ্মপুত্ৰক লুইচ বুলিও কয়, কাৰণ লুইচিৰ যথেষ্ট লুইচি বুলি এখন চাইনা নদী ব্ৰহ্মপুত্ৰ আহি পেলাই আমাৰ কলিয়াবৰ ওচৰলৈকে পাইছিল। সেইটো এই লুইচিৰ ওপৰতে সুবনশ্ৰীখন আছিল আৰু দক্ষিণত ধিমখন আছিল, কিন্তু এই লুইচি সুবনশ্ৰী যথেষ্ট চিল্টিং কৰি পেলাই এবাৰ কি হ'ল তাতে চিল্টিং হোৱাৰ কাৰণে লুইচি বন্ধ হৈ পেলাই তাতে লুইত বন্ধ হৈ পেলাই লুইটো গোটেই পানী ডিম হৈ পেলাই আমাৰ চাউথ বেংকেদি আহি গ'ল আৰু গোটেই অঞ্চলটো মাজুলী ফৰ্মেশ্যন কৰিলে। সেইটোৱে প্ৰথম খহনীয়া ক'ব লাগিব আমাৰ নৌ নদীৰ মাজত। এই সাংঘাটিক এটা খহনীয়াৰ ফলত আমাৰ মাজুলী চৰটো সৃষ্টি হৈছে। আজি যিটো আমাৰ জখলাবন্ধাৰ কথাটো ঠিক তেতিয়া তেনেকৈ এটা অৱস্থা ধাৰণ কৰিছিল আৰু সেইটো কাৰণে মাজুলী সৃষ্টি হ'ল। আৰু এই নদী ব্ৰহ্মপুত্ৰৰ কথা ক'লে ব্ৰহ্মপুত্ৰ পিকুলিয়াৰ ব্ৰহ্মপুত্ৰ আপাৰ কোৰ্চত নেভিগেবল ভেৰি বিগ ৰিভাৰ আৰু তাত 56% ৱাটাৰ চাইনাৰ পৰা আহি আছে আৰু আমি পাই আছোঁ আমাৰ মুঠে 34% ৱাটাৰ আমি পাওঁ আমাৰ অসমত আৰু 8% মুঠে বাংলাদেশত। গতিকে আমাৰ যিটো এই যে এটা প্ৰপৰ্চন ফ্লাড মেনেজমেণ্টৰ ব্ৰহ্মপুত্ৰক মেনেজমেণ্ট কৰা, আজিও এটা কোৱেশ্যন মই গুৱাহাটীত সুধিছিলোঁ যে ব্ৰহ্মপুত্ৰ মেনেজমেণ্ট কেনেকৈ কৰিম, কিন্তু এতিয়া যে ইণ্টাৰনেশ্যনেল ৰিভাৰ এইটো মেনেজ কৰা বৰ সাংঘাটিক কৰা খুব টান কাম, কাৰণ এইটো নেশ্যনেল নহয় লোকেলো নহয় এইটো ইণ্টাৰনেশ্যনেল প্ৰব্লেম, কাৰণ 56% শ্বেয়াৰ হ'ল চাইনা, 37 হ'ল আমাৰ আৰু ইয়াত হ'ল 8%। গতিকে এই যে ভেৰিয়েশ্যন এইটো কাৰণে সাংঘাটিক। আৰু এটা মই কথা ব্ৰহ্মপুত্ৰৰ কথা কওঁ যে ব্ৰহ্মপুত্ৰ এটা পাইথন টাইপ, ই তাৰমানে চদিয়াৰ পৰা ধুবীলৈ যথেষ্ট উপনৈখিনি আহি পেলাই ব্ৰহ্মপুত্ৰত পৰিছে, বিৰাট এটা ডিচাৰ্জ ইয়াত। গতিকে এইখন ৰিভাৰ এইখিনি পাৰ্টত আমি তাক ব্ৰেডেড ৰিভাৰ বুলি কওঁ। ব্ৰেডেড ৰিভাৰ পৃথিৱীৰ কোনো ৰিভাৰৰ লগত নিমিলে, ইয়াত মানে এটা চেনেলৰ নহয়, অন ৰিভাৰবিলাক এটা বিগ চেনেল দি গৈ থাকে, কিন্তু এইটো হ'ল 16, 17, 15, 14 চেনেল একলগ হৈ পেলাই কোনোবা ঠাইত ওৱান চেনেল, একমাত্ৰ পাণ্ডুৰ ওচৰত ওৱান চেনেল আৰু বাকী চবতে 3টা, 4টা, 5টা চেনেল লৈহে ব্ৰহ্মপুত্ৰটো হয়। গতিকে ইয়াত এটা চেনেল কণ্ট্ৰল কৰিলে আন চেনেলটো কণ্ট্ৰল নহয়, সেইটো কাৰণে সাংঘাটিক এটা প্ৰব্লেম। আৰু ইয়াৰ হ'ল ইচ্ছামতে এই চেনেলটো সি ওলাই পেলাই বেলেগ ফালেদি ঘূৰাই লৈ যায়, যেনেকৈ কলংখন লৈ গৈছিল কেতিয়াবা, আৰু তেনেকৈ সোণাইখনো আমি পাওঁ, সোণডুবিখন পাওঁ, পকৰি এখন পাওঁ, তেনেকৈ বহুতো অজস্ৰ চৰ আমাৰ চৰ তৈৰি কৰি চেনেলবিলাক বাহিৰ কৰি লৈ যায়। আৰু ব্ৰহ্মপুত্ৰ সেইটো নিয়ম, কিন্তু কিয় এইটো হৈছে, কাৰণ ধুবুৰীৰ পৰা চদিয়ালৈ ব্ৰহ্মপুত্ৰ হঠাতে তাৰ শ্লোপটো প্ৰায় নাই, প্ৰায় ফ্লেট হৈ আছে এইটো। গতিকে এই ফ্লেট নদীখনত ডিচাৰ্জ হিউজ এমাউণ্ট অফ ডিচাৰ্জ, তাৰমানে 78,000 কিউবিক মিটাৰ পাৰ ছেকেণ্ড, কল্পনাই কৰিব নোৱাৰি বিদেশৰ কোনো, হয়তো 20-25খন নদীতো ইমান ডিচাৰ্জ নহয় একেলগে, এইখন অকলে এইখিনি কৰি আছে আৰু যথেষ্ট পৰিমাণে চিল্ট আহে, কাৰণ চিল্ট আহাৰ কাৰণটো হ'ল হিমালয়টো হ'ল এটা ছফ্ট ৰক তৈৰি কৰিছে, এটা ছফ্ট ৰকৰ কাৰণে তাৰ পৰা যথেষ্ট চিল্ট ইয়ালৈকে আহে আৰু এই গোটেই চিল্টবিলাক ইয়াত পৰে। চিল্টৰ কথা হ'ল কি, গ্ৰেডিয়েণ্ট যদি বেছি পায় চিল্টিং
নহয়। কিন্তু গেডিয়ান যেহেতু নাই, সিট বেশি পড়ে, তার কোনো চর সৃষ্টি করে। এটা কথা হল ইমান খনিয়া কিয়, খনিয়ার কারণটো হল এই গোটেই ব্রহ্মপুত্র বিলটো, দ্যাট মিনস আমার নর্থ ইস্টার্ন পার্ট, মই গোটেইখিনি কথা কওঁ, এইটো হল মোস্ট মোবাইল এরিয়া, ডিস্টার্ব এরিয়া, সিসমিক জোন, সিসমিক জোন নাম্বার ফাইভ, তার মানে হাইয়েস্ট সিসমিক জোন এরিয়া। গতিকে প্রায় এভরিডে এই অঞ্চলটি উঠিছে নামিছে, আর্থকুয়েক হয়ে আছে ডেলি, হয়তো আমি হিউম্যান বডিতে ফিল করিও পারা নাই, আর্থকুয়েকবিলাক হয়ে আছে ডেলি, কিন্তু ইমান ডাঙর একটা ওয়াটার বডি, তার কারণে এইটু নদীখনে ফিল করে আছে, তার কারণে সাইড প্রেশার পড়ে আছে, এইটু খনিয়া পড়ে আছে। খনিয়া আজি নয়, যুগ যুগ ধরে ইয়াত খনিয়া আছে, কিন্তু কথা হল ইয়াত আমার নিজের কিছু দোষ আছে। যেনেকে আমি যদি বীজবিলাক বনাবলে বনাইতো আছো, কিন্তু বীজবিলাক বনাওতে তাক যথেষ্ট, যেটা বারিষার দিন যাব কারণে যথেষ্ট স্পেস দিব লাগছিল, তার খুঁটি কম করব লাগছিল, পিলারবিলাক কম হব লাগছিল, কিন্তু পিলার যথেষ্ট দি পেলায় তাক ঠেক করে দিয়া হয়। গতিকে বারিষার যে সাংঘাতিক একটা স্পিড, সেই স্পিডটা রোধ করা হয়, সাইড প্রেশার খুব বেশি হয়ে যায়, গতিকে তার সাইড ইরোশন হয়। আরও একটা কথা দেখিছো, আমি চরবিলাক, চর ডেভেলপমেন্ট, চর স্টেবিলাইজেশন আরম্ভ হয়েছে, চর স্টেবিলাইজেশন করার ফলত কি হল, বুকুত স্টেবিলাইজড হয়ে আছে, সাইড প্রেশার বাড়িছে, গতিকে সাইডত ইরোশন হয়ে আছে, এইটো একটা সাংঘাতিক কথা। তার মানে ইট ইজ ভেরি কমপ্লিকেট সাবজেক্ট, এটা হল এইটু মোবাইল জোন, আনস্টেবল জোন, আরও একটা হল চরবিলাক স্টেবিলাইজড হয়ে আছে দিনে দিনে, পপুলেশন তাতে বাড়ি আছে, এইটো একটা। নেক্সট হল হিউম্যান ইন্টারফিয়ারেন্স তার আপার স্ট্রিমবিলাক, দ্যাট ইজ অরুণাচল এরিয়া হিউম্যান ইন্টারফিয়ারেন্স খুব বাড়িছে, সিল্ট তারপর খুব বেশি আইছে, তার গছ গছনি খুব কাটি আছে, সিল্ট তারপর বেশি আই আছে, গতিকে তার বুকুত সিল্ট জমা হয়ে যাওয়ার কারণে তার সাইড প্রেশারটো খুব পড়িছে, তার সাইড কাটিং হয়ে আছে, গতিকে আর্থকোয়েক একটা আছে, হিউম্যান ইন্টারফিয়ারেন্স হয়েছে, তার বুকুত মানুষের প্রেশার বাড়ি গেছে, তাতে স্টেবিলাইজড হয়ে আছে চরবিলাক, সেইটো একটা। আর ব্রিজ কনস্ট্রাকশনবিলাকর কারণে আমার যথেষ্ট পরিমাণে খনিয়া হয়ে হবলে আরম্ভ করে।